तो हे गाइस वेलकम बैक टू द अनदर भिडिओ। सो अपनी में लो এটা বিশেষ গুৰুত্বপূৰ্ণ ভিডিও হবনি কল যিসকল ছাত্ৰ ছাত্ৰী গুৱাহাটী ইউনিভাৰ্চিটি আন্ডাৰত বিএ বিকম বিএসসি কৰি আছে ফাৰ্স্ট সেমিষ্টাৰত অৰ্থাৎ যিসকল ছাত্ৰ ছাত্ৰী এবাৰ ফাৰ্স্ট সেমিষ্টাৰৰ হয় তো সেইসকল ছাত্ৰ ছাত্ৰী বহুতে মানে কমেন্ট কৰি আছিল যে দাদা আমাৰ যেটো ফাৰ্স্ট সেমিষ্টাৰৰ ৰেজিষ্ট্ৰেচন কাৰ্ড হেতু আমি কেনেকৈ ডাউনলোড কৰিম। সো হেতু বিষয়লৈ এটা ভিডিও বনাব লাগে। সো ফাইনালি ভিডিওটো লৈ আহিলো। সো আশা কৰো আপোনালোকে ভিডিওটো সম্পূৰ্ণকৈ চাব আৰু ভিডিওটো আৰম্ভ কৰাৰ আগত এটা অনুৰোধ, যদি আপোনালোকে এই ভিডিওটো এতিয়ালৈকে লাইক কৰা নাই প্লিজ লাইক কৰি দিব আৰু আমাৰ 𝗕𝗫𝗀 ইউটিউব চেনেলটো যদি এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। সো বলক আজিৰ ভিডিওটো আমি আৰম্ভ কৰো। তো বন্ধুসকল ৰেজিষ্ট্ৰেচন কাৰ্ডটো কেনেকৈ ডাউনলোড কৰিব হেতু আপোনালোকক কৈ আছো। সো প্ৰথমে আপোনালোকৰ মোবাইল বা ল্যাপটপ বা কম্পিউটাৰত যিকোনো এখন ব্ৰাউজাৰ ওপেন কৰিব। সো মই মোবাইলতে যেটো ক্ৰম ব্ৰাউজাৰ হেতু মই ওপেন কৰিছো। তো ইয়াতে আপোনালোকে প্ৰথমে সাৰ্চ কৰিব লাগিব 𝗎𝑢portal.in। সো 𝗎𝑢portal.in বুলি মই ইয়াতে সাৰ্চ কৰি দিলো। তো সাৰ্চ কৰাৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱা এখন পেজ খোল খাব আৰু এইখন পেজত আহাৰ পিছত আপোনালোকে ইয়াতে চাওক যে যেটো আপোনালোকে ৰেজিষ্ট্ৰেচন কৰাৰ কাৰণে মানে যেতিয়া আপোনালোকে ফাৰ্স্ট ৰেজিষ্ট্ৰেচন কৰাৰ কাৰণে এপ্লাই কৰিছিলে তো হেতু অপচনতে যাব লাগিব। ইয়াতে চাওক যে নিউ ষ্টুডেন্ট ৰেজিষ্ট্ৰেচন এণ্ড লগইন বুলি দিয়া আছে। তো এই নিউ ষ্টুডেন্ট ৰেজিষ্ট্ৰেচন এণ্ড লগইনত আপোনালোকে ক্লিক কৰিব লাগিব। তো ইয়াতে ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত এইখন পেজ আহিব। তো এইখন পেজত আহাৰ পিছত ইয়াতে চাওক যে আপোনালোকৰ লগইন যেটো অপচন হেতু ইয়াতে দিয়া আছে। তো প্ৰথমে আপোনালোকে ইয়াতে লগইন কৰিব কিহেদি। সো এটা আপোনালোকৰ যেটো ৰেজিষ্ট্ৰেচন কৰিছিলে সো ৰেজিষ্ট্ৰেচন কৰাৰ পিছত আপোনালোকে এখন হাৰ্ড কপি দিছিলে যেটো আপোনালোকে কলেজত জমা দিছিলে। তো সেই হাৰ্ড কপিখনত আপোনালোকৰ এখন হেৰি আছে এপ্লিকেশন নম্বৰ আছে মানে এপ্লিকেশন আইডি। সেই এপ্লিকেশন আইডিটো ইয়াতে দিব লাগিব আৰু তাৰ পিছত আপোনালোকে যেতিয়া ৰেজিষ্ট্ৰেচন কৰিছিলে তো কৰাৰ সময়ত আপোনালোকে যেতিয়া এপ্লিকেশন আইডি আহিছিলে আৰু তাৰ লগত কিন্তু আপোনালোকৰ এটা পাসওয়াৰ্ড আহিছিলে কেইটামান আখৰেৰে। সো সেই পাসওয়াৰ্ডটো আপোনালোকে ইয়াতে দিব লাগিব। আৰু যদি কোনোবা ছাত্ৰ ছাত্ৰী এই পাসওয়াৰ্ডটো মনত নাই মানে পাহৰিছে বা পাসওয়াৰ্ডটো কৰবাত লিখি দিছিল হেৰাইছে তো সেই পাসওয়াৰ্ডটো আপোনালোকে কেনেকৈ পাব হেতু বিষয়লৈ যদি ভিডিও লাগে মই আপোনালোকক কমেন্ট কৰিলে আপোনালোকৰ বাবে ভিডিওটো লৈ আহিম। মানে আপোনালোকে কেনেকৈ ৰিজেনাৰেট কৰিব পাসওয়াৰ্ডটো হেতু বিষয়লৈ যদি ভিডিও লাগে আপোনালোকে কমেন্ট কৰি ক'ব পাৰে। তো মই পাসওয়াৰ্ডটো কেনেকৈ বনাব লাগে কৈ দিম আপোনালোকক। তো এতিয়া কথা হ'ল যে আপোনালোকে ৰেজিষ্ট্ৰেচন কাৰ্ডটো কেনেকৈ আপোনালোকে ডাউনলোড কৰিব। সো প্ৰথমে আপোনালোকে এটা এপ্লিকেশন আইডিটো দিব লাগিব। তো মই এটা এপ্লিকেশন আইডিটো দি লওঁ। তো বন্ধুসকল এতে মই এপ্লিকেশন আইডি আৰু পাসওয়াৰ্ডটো দিছো আৰু তাৰ তলত এতে চাওক যে প্লাস না জি আহে হেতু আপোনালোকৰ টোটাল কৰি যিমান আহে হেতু এতে দিব লাগিব মানে ক্যাপচা এটা ফিল কৰিব লাগে। সো হেতু মই এতে দি দিছো। তো দিয়াৰ পিছত এতে চাওক যে লগইন বুলি দিয়া আছে। সো এই লগইনত আপোনালোকে ক্লিক কৰিব লাগিব। সো এতে মই লগইনত ক্লিক কৰিলো। তো লগইনত ক্লিক কৰাৰ পিছত এতে চাওক যে ফাইনালি লগইনটো হৈ গল আৰু আপোনালোকৰ যেটো হেৰি হাৰ্ড কপি সেই হাৰ্ড কপিখন এতে আহি যাব আৰু ইয়াৰ পৰা আপোনালোকৰ যেটো ফৰ্ম হেতু আপোনালোকে এটা ডাউনলোড কৰিব পাৰিব আৰু আপোনালোকৰ যেটো ৰেজিষ্ট্ৰেচন কাৰ্ড হেতু আপোনালোকে কেনেকৈ ডাউনলোড কৰিব হেতু আপোনালোকক দেখাই আছো। তো ইয়াতে চাওক যে এফালে এটা অপচন আহিব। ইয়াতে চাওক যে ডাউনলোড বুলি এটা অপচন আহিছে। তো আপোনালোকৰ হয়তো ডাউনলোড অপচনটো নাহিব পাৰে। আপোনালোকে এটা ওপৰপিনে যাব। ইয়াতে চাওক যে এটা 3 ডট মানে এটা লাইন দি আছে। তো এটা আপোনালোকে যদি ক্লিক কৰে এটো হাইড হৈ গল। আকৌ যদি এটা ক্লিক কৰে আপোনালোকৰ এটো আহি যাব। সো এটা ক্লিক কৰাৰ পিছত ইয়াতে চাওক যে ডাউনলোড বুলি অপচন আহিছে। তো এটা আপোনালোকে ক্লিক কৰিব লাগিব। তো এই ডাউনলোড অপচনত ক্লিক কৰিব। সো ক্লিক কৰাৰ পিছত ইয়াতে চাওক যে ইয়াতে ডাউনলোড অপচন আহিছে। সো এই ওপৰৰ যেটো ডাউনলোড অপচন এটো যদি আপোনালোকে ক্লিক কৰে তেতিয়াহলে আপোনালোকৰ যেটো হাৰ্ড কপিখন মানে ৰেজিষ্ট্ৰেচন এপ্লাই কৰিছিলে যেটো সেই হাৰ্ড কপিখন ইয়াতে আপোনালোকে ডাউনলোড কৰিব পাৰিব আৰু যেটো আপোনালোকৰ ৰেজিষ্ট্ৰেচন কাৰ্ড হেতু আপোনালোকে ডাউনলোড কৰাৰ বাবে ইয়াতে চাওক যে ডাউনলোড ৰেজিষ্ট্ৰেচন সাৰ্টিফিকেট বুলি ইয়াতে দিয়া আছে। তো এই ডাউনলোড ৰেজিষ্ট্ৰেচন সাৰ্টিফিকেট যদি আপোনালোকে ক্লিক কৰে আপোনালোকৰ যেটো ৰেজিষ্ট্ৰেচন কাৰ্ড হেতু ডাউনলোড হ'ব। মই ইয়াতে ক্লিক কৰি দিলো। তো ক্লিক কৰাৰ পিছত ইয়াতে চাওক যে ডাউনলোড অপচন আহিছে। তো ইয়াতে মই ক্লিক কৰি তো এয়া চাওক যে ৰেজিষ্ট্ৰেচন কাৰ্ড যেটো হেতু মই ইয়াতে ডাউনলোড কৰিলো। সো এনেকৈ আপোনালোকৰ ৰেজিষ্ট্ৰেচন কাৰ্ডটো ডাউনলোড কৰিব পাৰিব। এয়া চাওক যে ৰেজিষ্ট্ৰেচন নম্বৰটো ইয়াতে শো কৰিছে। তো এনেকৈ আপোনালোকে ৰেজিষ্ট্ৰেচন ডাউনলোড কৰিব পাৰিব। সো আশা কৰো আপোনালোকে ভিডিওটো ভাল লাগিছে। যদি ভিডিওটো ভাল লাগিছে প্লিজ লাইক কৰি দিব আৰু 𝗕𝗫𝗀 ইউটিউব চেনেলত নতুন হলে প্লিজ সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। সো বন্ধুসকল আজিলৈকে মানে বাই জয় অসম।